রাস্তাটো একদম এনেকুৱা বেয়া মানে বহুত একদম ফলা বমা হৈ আছে বৰপাৰ হৈ যাব মানে একদম আমি এতিয়া আহি আছোঁ ফিউলাপ পোৱাবলৈ তাৰপিছত ফিউলাপ পৰি পিনি গৈ আছোঁ একদম পূৰা মজা প্লেছত আপোনালোকক দেখাই আছোঁ আহি থাকক আৰু ৰোড দেখিছে ন আপোনালোকে কেনেকে একদম চকুত ধৰি গৈছেগৈ ৰোড একদম আৰে আহি পাই গ'লো তেল ডিপু তেল ভৰাম এতিয়া 500 টকা তেলটো 500 আগবেলা ওলাই আহিব নোৱাৰে যি ৰোড আৰু এতিয়া পিছবেলা বহুত ৰোড হৈ আছে আৰু এতিয়া জোলাপ চিলাপ কৰি ল'লোঁ বুলেটত আৰু এতিয়া গৈ আছে একদম মজা প্লেছত ব'লক লগতে এতিয়া আগত ৰখি আছে এটা এনভক্ষণ লৈ গ'লে এনেই ৰখি আছে জানো এইখন হৈছে আমাৰ এঙাখোৱা চাৰিআলি একদম পুৱা মৰমৰ এঙাখোৱা চাৰিআলি আৰু লকডাউনত মানে গোটেই চাৰিআলিতে আটাটো গুচি গ'ল আৰু একদম দেখিব পাইছে এফালে পানীগাঁও চাৰিআলি আৰু আমি এতিয়া যাম এইফালে লেফ্ট চাইডে যাম এইফালে পচাইগাঁও বুলি ওপৰত লিখি থোৱা ধুনীয়াকৈ গেট চেট বনাই আপোনালোকে চাওক একদম ৱেলকাম টু টাৱাং এইফালে যেনেকৈ ৱেলকাম লিখি থৈছে আমি এতিয়া টাৱাং কলেজ যাব আহিছোঁ একদম পূৰা ধুনীয়া গেট বনাই থোৱা আছে আপোনালোকে দেখিলে ভাল লাগিব বহুত ডাঙৰ এইখন মানে লখিমপুৰৰ ভিতৰত অঁ লখিমপুৰৰ ভিতৰত মানে চবতকৈ বৃহৎ ডাঙৰ গাঁও বুলিবলৈ মানে পচাইগাঁৱে আৰু আপোনালোকে চবেই নেটিয়া চেটিয়া চাই ল'ব পাৰে মানে চবতকৈ ডাঙৰ গাঁও ভিতৰত পচাইগাঁও এইখনেই এখন মানে এদিন যদি ৰিভিউ দিবলৈ হয় ন মানে ঘূৰি ঘূৰি হ'লেও পথ হ'লেও মানে বহুত ট্ৰেইন লাগি যাব মানে বহুত দেৰি লাগি যাব মানে দিনটোত নহ'বও পাৰে মানে ভিডিঅ'টো বনাই পিনি মানে অঁ আপোনালোকে যদি মানে পচাইগাঁও ভিউটো যদি আপোনালোকৰ মানে মানে পচাইগাঁওখন যদি আপোনালোকৰ ৰিভিউ লাগে তেতিয়া আপোনালোকে কমেণ্ট কৰক তলত তেতিয়া মানে আপোনালোকৰ কাৰণে বনাম আৰু ভিডিঅ'টো মানে ক'ত যোৱা আমি ইউটিউব চলাই ভিডিঅ' বনাই আছোঁ হেল্ল' গাইছ আমি এতিয়া আহি পাই গ'লো একদম কেনেকুৱা আল্টিমেট জেগা এডাল আপোনালোকে চাওক এইফালে
গছ এজোপা তলত মানে ইয়াৰ বাইকত মানে ফটো মাৰি ল'লে। তাৰপিছত আমি এতিয়া এফালে ৰখি আছোঁ, ঘূৰি ফুৰিছোঁ, আপোনালোকৰ জেগা দেখাই আছোঁ, আপোনালোকে চাওক না একদম কি ধুনীয়া নিজান প্লেচ, একদম আল্টিমেট। আৰু আপোনালোকে ভিউটো চাওক, আকাশখন একদম কি ধুনীয়া হৈ আছে এফালে। মানে হৈ গৈছে, সবে আপোনালোকক কিবা এটা ক'ব। আৰু আমাৰ এইফালে আছে একদম মাংগাছ ব্লক, কিবা এটা কৈ দিয়া, তোমাৰ মানে ডাইলগটো নাথাকিলে মানে একদম ভাল নালাগে, কিবা এটা কোৱা তুমি, মোক নাথাকিবা এনেকে। আৰে কি হ'ল, নতুন মোবাইল কিনিব বুলি লেবেল দিছা নে কি, আমাৰ দামী মোবাইল কিনিবা বুলি? আমাৰ এফালে মানে কি হৈছে, এতিয়া আন্ধাৰ হৈ আহি আছে লাহে লাহে। আৰু আপোনালোকে এইপিনে চাওক, মানে বেলি এফালে ডুব গৈ, আপুনি অকমান মানে বেলি শ্বাইনিংটো বুলি ক'ব পাৰি, মানে শ্বাইনিংটো আহি আছে ডাঁৱৰ কিনাৰৰ পৰা বা পাহাৰৰ কিনাৰৰ পৰা, তেনেকুৱাই মানে ডাঁৱৰবিলাক অকমান জিলিকি আছে, সেইকাৰণে মানে ফটো ভাল ভাল আহি আছে। আৰু সেইটো কাৰণে মানে ফটো ইয়াত মাৰি আছোঁ। আৰু আমি এতিয়ালৈকে যেতিয়ালৈকে মানে আন্ধাৰ নহয় কোনোবা নাযামেই চাগে। আৰু এতিয়া মানে আন্ধাৰ হওঁ হৈ আছে, আপোনালোকে দেখিব পাইছে আন্ধাৰ চাগে হৈছে। আৰু এইখন মানে অকলশৰীয়াকে গছ এজোপা আছে, গছজোপা দেখি ভাল লাগিছে। আৰু গছজোপা ওচৰতো ফটো মাৰিলোঁ, মানে আপোনালোকক দেখাম। আৰু আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰি থাকিব, আৰু আপোনাৰ ইনষ্টাগ্ৰামত ইনষ্টাগ্ৰামত এইবিলাক ফটো মানে দেখি থাকিব। আজি ভিডিঅ'টো ইমানেই আছিলে, আৰু আপোনালোকে যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব, কমেণ্ট শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰিব। বাই বাই, আৰু তোমালোকে বাই বাই, আৰু আজিলৈ বাই বাই।